মহিলা সমাজক অপমান কৰা বুলি আচলতে নকয়, এইটো কিয় নকয়, চাৰক মহিলা সমাজ বুলি কোৱা নাই, চাৰক কৈছে যিবিলাক নাৰী, প্ৰশ্নত এটা শব্দ আছে যিবিলাক নাৰী, সেই নাৰী যিবিলাক নাৰীয়ে দৰংগ হৈ নাচি আছে, ফেচবুকত পোষ্ট দিছে, ইনষ্টাগ্ৰামত পোষ্ট দিছে, সেইবিলাকহে কৈছে অপমান কৰিছে। আরে মাহি মহিলা সাংবাদিক প্রথমতে করা নাছিল নহয় সারে অপমানটো, সারে কইছিল যে যেবিলাক নারী কৰিছে সেইবিলাক নারীকে কৈছে, মো নারী হয় মোর কাতো লাগিলে হয়। এতিয়া নারী আমি আমি তাহলে নিজক এতিয়া মানি লব লগা হৈছে যে নারীয়ে নারীর কারণে, কিন্তু যদি মানে ধরা কি বুলি কোনো কোনো ভাষাই নাই, এইটো ক্ষেত্রত মই সারক মানে দুঃখী কব করব খোঁজা নাই, আর সারর কোনো মই সামসাও নহয় একো নহয়, মই কর্মচারী হিয়া মই আজি তিনি মাহ হল কর্ম করব, কোনো বেয়া পোৱা নাই, কোনো সেই প্রবলেম হল, আমি কর্মচারী হিসেবে কর্ম আহো, সার আহে সদায় রাতিপুৱা সার আহে ডেইলি স্যার মাঝে মাঝে আহে, ডেইলি সদায় নাহে, তাহলে সপ্তাহত তিনি চারিদিন এটা হেতু মই কি কম, মই নাজানো, মই কর্মচারী হয়, মোটো স্যারের কোনো নহয় ন, মই কর্মচারী, কর্মচারী হিসেবে আমি কর্মত আহিছো, স্যার নাই, স্যার নাই যেটা আমি কর্ম করা নাই, কিন্তু আমি জাস্ট যেখিনি আমার বাহিরা কাম আমি বাহিরত করব লগা, কিন্তু বাহিরত একো নকরে স্যারে, ভিতরতে বনায়, কিন্তু বাহিরত আমার কিবা কামি অলপ সাফা করব লগা আছে, আমি কিন্তু করো আহি, আজি কাম নাই, বেলা পিছত স্যার কিয় কবা মোৰ কব লগা নাই, ইয়াতে কাম কৰা হয়, মই ইয়াতে কাম কৰোঁ, মই আগতেও কাম কৰিছিলোঁ, প্ৰায় তিনি বছৰমান হৈছিল, কিন্তু তাৰে মাজতে মই ঘৰলৈ যাব লগা হ'ল, তো নমাহমান নাছিলোঁ ইয়াতে, তো আহিব 23 তাৰিখ মানে আহিছিলোঁ, একমাহমান হ'ল আৰু। পংকজ পাঠক বৰ্তমান ক'ত আছে সেইটোও নাজানিম, ডেইলি আহে ইয়াত, আজি নাই মানে সপ্তাহত ক'ৰবাৰ 4 দিন 5 দিন বা 3 দিন তেনেকৈ, ইয়াত কি কাম চলে ইয়াতে, তেনেকৈ পেকেজিং কৰা হয়, কেঁচা মালবোৰ তেওঁ বাহিৰৰ পৰাই আনে বা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিচাৰি বিচাৰি আনে, তেওঁ নাৰী সমাজক মানে হেৰি কৰিছে, তো নারী সমাজক তেনেকে ডাইরেক্টলি কোৱা নাই ন, তেও যিসকল বুলি কৈছে হয়ো কথাটো, কারণ তেও যিবিলাক বা যিসকল হয়ো কথাটো, কারণ চাব ফেসবুকটো খোলার লগে লগে বা আপোনাৰ ইনষ্টাগ্ৰামটো খোলার লগে লগে রিলসত দেখা পাব, আপুনি মাজতে বুঝি পাইছো মানে দতা মাল লগত বহি ফানে রিলসটো বা ইনষ্টাগ্ৰামটো, আমি ইনষ্টাগ্ৰামৰ বা ফেসবুকৰ রিলসটো আমি চাই থাকিব নোৱাৰো, কারণ মাজে সময়তে কিবা পশ্চিমীয়া তেনেকুৱা মানে আহি যায়, তেওঁতো কোনো উকিল নহয়, কোনো মানে হেৰি নহয়, তেওঁ আইন আছে, আইনেহে বিচাৰ কৰিব সেই বিষয়ে, কিন্তু পংকজ পাঠকে কিয় এই বিষয়ত মাতিছে তেওঁ সেইটো মই ক'ব নোৱাৰিম, তথাপিও অসমৰ মানুহ হয়তো অসমৰ বেয়াটো নহ'বৰ লৈকে বা তেনেকুৱা বিক্ৰীৰ ক্ষেত্ৰতে আচলতে এই গোটেই বিসংগতিটো আহিছে, পাণ্ডৰ কেকৰ বিক্ৰী এনে প্ৰায়বোৰ বস্তুবোৰে বঢ়িয়া চলে, আমি যেতিয়া লৈ যাওঁ দোকানত অৰ্ডাৰ আহে গুৱাহাটীৰ অসমৰ বিভিন্ন প্ৰান্তৰ বা মানুহবোৰৰ কুৰিয়াৰো আজিকালি অৰ্ডাৰটো বাঢ়িছে, প্ৰায় 3টা 4টা ৰাতিপুৱা আহিছে আৰু ৰাতিপুৱা ভাগত তে আহি মোৰ পৰা পৰিচয় ল'লে, প্ৰায় এজাকমান আছিল, 10টা 11টা হয়তো, 3খন গাড়ী আহিছিল, তো বেছি থাকিব পাৰে, যোৱাকালি নিশা 3:30টামান, তাৰপাছত আহি মানে মোক পুৰা ৰাউণ্ড কৰি সুধিলে, কালি পংকজ পাঠক আহিছিলে নাই, ৰাতিপুৱা ভাগত আছিল, ৰাতিপুৱা মানে ধৰি লওক 9টাৰ ভিতৰৰ পৰা 10টাৰ ভিতৰত তেনেকুৱা সময়ত আহিছিল, এতিয়া ক'ত আছে পলত সেইটো মই ক'ব নোৱাৰিম, তো খবৰ পোৱা নাই, মোৰ মোবাইলটো পুলিচে লৈ গ'ল যোৱাকালি ৰাতিয়ে, তোমাৰ মোবাইলত জব্দ কৰিছে হয়, আপোনালোকে মাজে মাজে দেখি থাকে ইয়াতে প্ৰায় আহে, মাজে মাজে প্ৰায় আহে, কালিও আহিছে, আজি কিয় অহা নাই গম নাপাওঁ, আজি অহা নাই না, কালিও আহিছিল, ছাগলী আছিল,